উপন্যাস পাঠ অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে ডক্টৰ লীলা গগৈৰ উপন্যাস নৈ বৈ যায়ৰ ধাৰাবাহিক পাঠ। পাঠ আগবঢ়াইছে ঋতুপৰ্ণ দাসে। নৈ বৈ যায় যোৱা দহোটা বছৰ পাৰ হৈ গল। একোটা বছৰ, একোটা যুগ, নেযায় নোপোৱাহে। নৈখনৰ সোঁত দিনক দিনে কোবাল হৈ আহিছে। সোঁতে পানীৰ তলে তলে পাৰ খহাই ৰুকি ৰুকি খান্দে, ওপৰৰ মাটি খহি পৰে। সোঁত যিমানে বেগী হয়, খহনীয়াও সিমান খৰকৈ বাঢ়ে। নৈ পাৰৰ আলু কচু বেঙেনা জলকীয়াৰ খেতি কৰা মাটিখিনি কাহানিবাই নৈৰ বুকুত জাহ গল। তাৰপিছত চুমনিখন খহাই নিলে। লাই খৰিকা লগোৱা থাওকলীয়া চোমজোপাৰ শিপা ওলাই এবছৰ থাকিল। দীঘলতি আৰু শোৱালো গছবোৰ খহাই নিলে। যেতিয়াই লাই গছজোপা খহাই নিলে, চুমনিৰ কালিকা গ'ল। এনেকুৱা এখন চল লগা চুমনি মোৰ সাত পুৰুষেও পাতিব নোৱাৰে। মুগা পুহি মুগাৰ কাপোৰেৰে পেৰা ভৰাই সঁচাৰ দিন উকলিল। খেৰনিখন চাই থাকোঁতেই নৈয়ে বখলা বখলে খহাই নিলে। হাতত ধনবিধ পৰিলে বগীতাম দুচলামান লগাই ল'ব পাৰিম। পিছে খেৰৰ ঘৰৰ সমান সোৱাদ ক'ত পাম? দুটা টান ৰ'দ দিলেই তাপত থাকিব নোৱাৰি। তথাপি এটা উপায় আছে। পিছৰ বছৰ খহনীয়াই বাঁহনি চুলেহি। ভালুকি মোকালজোপা একেলগে খহি নৈৰ বুকুত পৰিলগৈ। এমাহমান তেনেকৈয়ে পৰি থাকি উটি গল। কি কৰিম? গালে মূৰে হাত দি চাই থাকোঁ। বছৰে বছৰে পাৰত বাঁহৰ বুৰুজ মাৰে, ধন খৰচ হয়। দুবাৰো মথাউৰি হহকাই বান্ধি কেইবালাখো টকা পানী কৰিলে, কাম নহ'ল। নতুনকৈ মথাউৰি বান্ধিবলৈ গাঁওখনৰ মাজেদি চেউনি কাটোতে বহুতৰে ঘৰ বাঢ়ি গ'ল। আলৈ আথানি বিলাই বিপত্তিৰ অন্ত নাই। হাতত এমুঠি চৰকাৰী পইচা লৈ বহুতে চকু পানী টুকি টুকি বাপতীয়া ভেটিটো এৰি উঠি গ'ল। বহুতে পুৰণি ঘৰটো ভাঙি বেৰ ছাল ৰোৱা মাৰুলি কঢ়িয়াই আনি পথাৰৰ মাটিতে ভেটি তুলি ঘৰ সাজিলে। কোনো কোনোৱে কদমনি হাবিতে মূৰ গুজিলেগৈ। নীতি নিয়ম মানিবলৈ সময় নাই। উজনি চুকৰ সৰহভাগ মানুহেই মাটি ভেটি হেৰুৱাই দিহিঙে দিপাঙে উঠি গ'ল। পথাৰত আগতে পলস পৰিছিল, এতিয়া বালি পৰে। বালিয়া মাটিত ধান নহয়। বিলখনো বছৰে বছৰে পোত গৈছে, বাম হৈছে। যিখন নৈয়ে পাৰৰ মানুহক কতদিনে শান্তি দিছিল, এতিয়া সিয়েই অশান্তিৰ গুৰি হৈছে। পাৰত ৰৈ নৈখনৰ বুকুলৈ চাই হিয়া মন জোৰ পৰিছিল। এতিয়া নৈখনৰ পাৰত থিয় হলেই মনটো ছাতি ফুটি ইচাত বিচাত কৰে। সোঁত খৰ, চাকনৈয়া বেছি, ইকৰা খাগৰি, জেং জাবৰৰ জাজৰিবোৰ পকনীয়াত ঘনে পতিবোৰ যায়। সোঁতৰ ঢৌ ধুপলিয়াই আহে। বাঁহনিখন পাৰ হৈ তামোল পাণৰ বাৰী পালেহি।
ৰহৰহীয়া আমজোপা কাটি খৰি খাব পাৰিলোহেঁতেন, মৰমতে ঘৈয়াব নোৱাৰিলো। এদিন ৰাতি হুৰুষকৈ শব্দ কৰি নৈৰ বুকুত পৰিলগৈ। টেঙা, লেটেকু, থেৰেজু, কুঁজি থেকেৰা, ৰূপহী থেকেৰা এজোপা এজোপাকৈ উঘালি পৰিল। পুৰণি জেওৰা জপনা নঙলা দেওনা আটাইবোৰ উটুৱাই নিছে। পচোৱা বতাহ হাঁহিলেই বৰষুণ হয়, সোঁত কোবাল হলেই গৰা খহনীয়া ভয় লগা হয়। আমাৰ পুৰণি ভৰাগাঁওখন গৰা খহনীয়াই ধুই নিছে, আমাৰ জীৱনৰ ধৰণটোকে সলনি কৰি পেলাইছে। আগতে পাঁচ মাহ খেতি কৰি সাত মাহ বহি খায়, এতিয়া সাত মাহৰ খাটনিৰে পাঁচ মাহৰ জোৰা নমৰে। তাতে বাৰিষা আহিলেই শান্তি নাথাকে, কেতিয়া কোনফালে খহে ঠিকনা নাই। দুখে কোলাই পাচিয়ে নধৰা হৈছে, মোৰ সপোনটো ভাগি চুৰ মাৰ হৈ গৈছে। মই দেহা মাৰি কষ্ট কৰিছিলো, নিজ হাতেৰে গছপুলি ৰুই বাৰী পাতিছিলো, খেতি কৰি ভঁৰাল ভৰাইছিলো, ল'ৰা ছোৱালী তুলি সংসাৰ পাতিছিলো। আমি এঘৰুৱা মানুহ একেলগে থাকিম, আৰুই উখোৱা যি হওক একাহী ভাত, মেটেকা ফুলৰ লগত সৰু মাছ পাতত দিয়া এধানমান পিটিকা, কাঁহী কাষত এধানমান শাকপাত ভজা, লাই লফাৰ এবাটি জোল, তাৰেই তিৰিখা পলাই আটাই দেখা শুনাকৈ এসাঁজ খাম। সেই নৈখনে মোৰ জীৱনৰ দীঘে বাণীয়ে সমানে হাউল লগাই মোক নাকনি কাননি কৰিছে। মাজুৱে পৰিয়াল নগৰলৈ লৈ গ'ল, নয়ন বেলেগ হৈ গ'ল, চিকণৰ খা খবৰ নাই। বানপানীয়ে জুৰুলা কৰিছে, খহনীয়াই মগনীয়া কৰিছে, গাঁৱৰ মানুহ চেদেলি ভেদেলি হৈ উটি বাগৰি ফুৰিছে। বিজন এদিনো বাতৰি ল'বলৈ অহা নাই। কনক সাদিনৰ চাৰিদিন নগৰলৈ যায়, শ্বিলঙলৈ যায়, দৰখাস্ত লিখে, মন্ত্ৰী এম এল এক লগ ধৰে। সি ওলটি আহি আশা দিয়ে, নিগৰি নিগৰি বৈ থকা চকুপানী খন্তেকলৈ বন্ধ হয়, মাহ বাগৰে বছৰ পাৰ হয়, নৈখনৰ কেঁচাই খাতি মূৰ্তি উগ্ৰ হয়, সোণতকৈও চৰা ভেটি মাটি দুখৰ চকুৰ আগতে নৈয়ে কাঢ়ি নিয়ে। আমাৰ দুখন হাতত সিমান শকতি নাই, আমাৰ কপাল মন্দ। হওঁতে আগৰ দিনত আমাৰ মানুহৰ ৰোগ ব্যাধি সিমান নাছিল, খাৰ, টেঙা, উখোৱা, জাবৰি, খাৰলি খাই গাত বল শক্তি পাইছিল। গাখীৰ পানী, মাছ মঙহ উভৈ নদী, কাঁহ, হাগনি, মূৰ কামোৰণি, পেট কামোৰণি, মূৰ ফুৰণি, খৰ,
খহু, জ্বৰ এইকেইটাই ৰোগ। জ্বৰো ভাত জ্বৰ, ভোক জ্বৰ, পাল জ্বৰ, ডোম জ্বৰ, ভালুক জ্বৰ, শনিপাত জ্বৰ। খহুৰ ভিতৰত টপা খহু, থোপা খহু, খজুলি খহু আৰু সেই ফুহুৰা খহু। পেট কামোৰণি মানে আলখনীয়ে পায়। ধোঁৱা খোৱাৰ পানী বা তৰুৱা কদমৰ ছালৰ ৰস খোৱালে ভাল হয়। হাগনিত মানিমুনি, মাটিকাদুৰীৰ জোল, মূৰ কামোৰণিত লাই জাবৰিৰ পাত পাতত দি তাৰ ৰস চেপি নাকেদি উজুৱাই শুঙিলে ভাল হয়। ভালুক জ্বৰত ভালুকৰ নোম তিনিডাল মুগাৰ খোলাত ভৰাই বাওঁ বাওঁখিত বান্ধি দিলে ভাল হয়। মৰাণৰ উৎপাতৰ সময়ত জহনি গ্ৰহণী আহিল, কলেৰা হাইজা আহিল আৰু আহিল কলা জ্বৰ। হেজাৰে বিজাৰে মানুহ মৰিল। মুখত পানী এটুপি দিবলৈ এতিয়াও মানুহ নৰল। গাঁৱে গাঁৱে মানুহ মৰি ওৰ পৰিল। আমাৰ বন দৰৱে গুণ নিদিলে বেজ ভাগৰিল। বহুতৰে ভেটি উচন হ'ল, গাঁও ভাগিল, এৰা বাৰীৰে উপচি পৰিল। ৰঙাই বেজে হেনো বীৰা পোহে, শনি মঙলবাৰে জোন মৰা আওঁসিত, আও মৰণে মৰা মানুহৰ জীৱটো মন্ত্ৰৰে ধৰি পুহি ৰাখে। মৰিশালিত কুকুৰা কণী এটা পুতি থয়, কণীটোৰ পৰা ভূত ওলায়, ভূতটোৱেই বীৰা। বীৰাক খাবলৈ দিব লাগে। মলখুৱে দেখিছে ৰঙায়ে ভাত খাওঁতে চকু মুদি মন্ত্ৰ জপি তিনি টেপা ভাত কাঁহীত একাষে ভাগ কৰি দিয়ে। তাৰ পাছতহে ৰঙায়ে ভাত মুখলৈ নিয়ে। বীৰাই ৰঙাইক কাণে কাণে মঙলৰ কথা কৈ দিয়ে। পিছে পাছলৈ খাবলৈ দিব নোৱাৰা হ'ল। বীৰাই ৰঙাইকে আমনি কৰিবলৈ ধৰিলে। ৰঙায়ে বৰ চুমনিত মিলি থৈ আহিলগৈ। দুদিনমানৰ পাছতে বীৰা গুচি আহিল। সেইবেলি বিয়া খাবলৈ যাওঁতে জাপি সজীয়া গাঁৱত মেলি থৈ আহিছিল। তাত হেনো কেইবাঘৰো মানুহত দলি ফৰ্মুটি মাৰি আমনি কৰিছিল। এঘৰত ৰাতি হলেই ধূলি বালি, সোতা বাঢ়নী, কেঁচুমতা, ফটাকানি পেলাই চকুৰ টোপনি নাইকিয়া কৰিছিল। ভাতৰ কাঁহীত শাকৰ চৰুত গোবৰৰ চপৰা পেলাই দিয়ে। বেজ ভাগৰি গৈছিল। কোনোবা এটা চোকা বেজ আহি ৰঙা কুকুৰা কাটি পূজা দিহে খেদাইছে। চাওঁতে চাওঁতে বেমাৰ বাঢ়িছে। ল'ৰা বুঢ়া ডেকা আটাইৰে বেমাৰ হয়, আটাইয়ে কষ্ট পায়। লেংকাহ আহিলে
কাহি কাহি ভাগৰি যায়। টোপা খহুৰ বিষত কেঁকাই থাকে, পেটত উজাই উজাই ধৰে, বুকু বিষাই পেট চিকুটা মাৰি ধৰে, তেজ হাওঁ পৰে, হঠাতে শৌচ বমি হৈ হাত ভৰি চেঁচা পৰি যায়, মানুহ মৰে। পাল জ্বৰ বাঢ়ি বাঢ়ি গৈ লেমলেমীয়া হয়, মানুহটো ক'লা পৰে, বুকুৰ কামিহাৰ ওলায়, পেটটো বাঢ়ি যায়। এটা দুটা নহয়, গোটেই ঘৰতে গোটেই গাঁৱতে ক'লা জ্বৰ বিয়পি পৰে। আগতে ল'ৰা পাওঁতে মাইকী মানুহ ৰিষ্ট পৰিলে কেঁচুৱা আৰু বয়স হ'লে বুঢ়া মানুহ মৰিছিল। এতিয়া বেবেৰী বাং বেমাৰে দেখা দিছে। গাঁৱত এজন ডাক্তৰ লাগে, ডাক্তৰ লাগ বুলিলেই মাতি আনিব পাৰিব লাগে। উপন্যাস পাঠ অনুষ্ঠানটিত ইমান পৰে ডক্টৰ লীলা গগৈৰ নৈ বৈ যায় উপন্যাসখনিৰ পাঠৰ অষ্টশতাংশ খণ্ডটি শুনিলে। উপন্যাসখনিৰ পাঠ আৰু প্ৰযোজনা আছিল ঋতুপৰ্ণ দাসৰ। নৈ বৈ যায় উপন্যাসখনিৰ পাঠৰ পৰৱৰ্তী খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একেই সময়তে।